মোর বস্তি কি খেতি নাই আপোনালোক মই গৰব নামৰ গৰব মাৰাক ভাল কথা নহয় কিন্তু মই দেখু আছো আপোনালোক মই এইবিলাক সোৱাবিলাক মই এইবিলাক চোৱাই আছো এতিয়া ইয়াৰ পৰা নি কিনে মই ইয়াতে মই চিতাই দিম ইয়াত কেৱল ইয়াত ইয়াত দিয়াৰ পিছত আমি বঢ়িয়াকে ফুলিব ডাঙৰ হ'ব পিছত আমি খাম আৰু মোৰ লগত আছে এয়া ডালিমৰ গছ ডালিম এয়া সৰু সৰু ডালিম লাগি আছে এতিয়া এইটো খাব পৰা হ'ব পিছত লাহে লাহে আৰু এই আছে ভট জলকীয়াৰ গছ মোৰ খেতিত চবৰে আছে চবৰে অলপ অলপ 1% হ'লেও আছে মানে অল এভ্ৰিথিং আছে অল এভ্ৰিথিং অল এভ্ৰিথিং মানে এডাল হ'লেও আছে এটা পাত হ'লেও আপোনালোকে দেখা পাব আৰু এই মোৰ বাঁহৰ খেতি এই বাঁহৰ খেতি মানে যেতিয়া মই ভাবিছিলোঁ মানে একচাইড খেতি আছে বিশাল আহিলে সেইটো মোৰ বহুত দুখৰ কথা লাগিছে এইটো মোৰ বাঁহৰ খেতি তাৰপিছত সেইফালে আছে বাঁহ সেইপিনে চাৰি পাঁচডাল সেইফালে আছে এইফালে এই আছে এইবিলাক মই চাং দি থৈ দিছোঁ ইয়াৰ ফালৰ পৰা মই পিছত ভাবি আছোঁ লাও কোমোৰা কিবা উঠাই দিম বুলি এইটো মই এনেকৈ কোমোৰা পুলি ইয়াতে দিছোঁ এইটো ইয়াৰ ফুল গজিছে কোমোৰা গজা নাই ফুল গজি ৰেডি এইটো মই ঘৰত বহি বহি উপাৰ্জন কৰি আছোঁ নাই বুলি বছৰে মই 5,000 টকা এটা ইনকাম কৰোঁ এই কোমোৰা পুলি মানে ঘৰত নিবনুৱাসকলৰ বাবে হা আৰু আৰু আছে মোৰ বিজনেছ শেষ হোৱা নাই যায় ইয়াতে মই ৰুইছিলোঁ এটা ডাঙৰ গাইছ এ মোৰ খেতি এ আছে পালং শাক আৰু পালং শাক কিনিবৰ কাৰণে গ্ৰাহক মোৰ বৰ ভৰ্তি হৈছে মই এতিয়ালৈকে পালং শাক লাগে মই এতিয়া বেছিভাগ খোজা নাই আৰু অলপ বেছিকৈ খাওঁ এইটো মোৰ মাহিলী ইনকাম নাই বুলি 5,000 টকা আমি মুঠা 4-5 মুঠা দিলোঁ 10 টকা হৈ যায় এই এটা মোৰ ইনকাম সেইকাৰণে ঘৰত যিবিলাক নিবনুৱা আছে কাম কৰক পালং শাকৰ খেতি কৰক তোমালোকে এনেই থাকিব নালাগে আৰু এই হৈছে মোৰ বাবৰি শাক এইটো বাবৰি শাক বেছি নাই বহুত মূল্যৱান শাক তাৰমানে নাপায় মই মানে কিবা মুস্কিলত কিবাকৈ পাই কিনে মই লৈ আহিছোঁ আনি ফালে কিবাকৈ ৰিচু শালি কিবা আছে দুটা পিছত এইটো পুলি হৈ আছে পুলিটোৰ পৰা আৰু এনেকৈ চলি বুলি জন্ম হ'ব মানে ফেমিলি হৈ যাব এটা ডাঙৰ বুজিছে না এটা হৈতে যাব আৰু পেলাইছে বিলাহী এই বিলাহী বিলাহীটো মূল্য জানাই কে নাই বজাৰত আটা ফেটি দাম আৰু মই তাৰমানে ইয়াতে লাও ফুল এইবিলাক দিছিলোঁ খাই খাই এতিয়া পাপটো বুঢ়া হৈ গ'ল বহুত খালোঁ মানে নাই এতিয়া আৰু ইয়াতে এইবিলাক জেওৰা দি কিনে ইয়াতে মই ইয়াৰ ৰুইছোঁ পুই শাক পুই শাক এটা এনেকুৱা বস্তু মানুহক যদি পুৰে হাতত যদি পুৰে জ্বলা ফুটা হয় এইটো পাতটো মোহাৰি মোহাৰি যদি মগাই দিয়া তেতিয়াহ'লে জ্বলা ফুটাটো মহাৰ কমি যায় এই এটা মোৰ বিজনেছ মই এইটো মানুহক বেচি কিনে নাই বুলি 3,000 টকা এটা ইনকাম কৰোঁ ঘৰত বহি বহি পানেই নহয় পানেই মোৰ শেষ নহয় পাণৰ লগত মোৰ আৰু বিজনেছ আছে আৰু সেইকাৰণে নিবনুৱাসকল যিসকল ঘৰত এনেই বহি থাকে সেইসকলৰ বাবে মই এটা মেছেজ দিব বিচাৰোঁ ঘৰৰ খেতি একদম পিয়ৰ কোনো কেমিকেল কোনো এটা হেৰি নাই সাৰ দিয়া নাই তাৰে ঘৰৰ শাক মানে গৰু গোবৰে দি হোৱা একদম পিয়ৰ খাই বহুত টেষ্ট আছে এইটো অৰ্গেনিক বুলি কয় আৰু সৰু সৰু লাগিছে এইবিলাক মই দেখাই দিছোঁ এইয়া এইটোৰ কেজি এতিয়া বৰ্তমান 40-50 টকা হৈ আছে বজাৰত আৰু মোৰ তাত কিনিব আহিলে মাত্ৰ 20 টকা কিলো দি দিম কোনো কথা নাই আপোনালোকে আহিব পাৰে সেইকাৰণে আপোনালোকক কৈছোঁ যে ঘৰত কিছুমান শাক পাচলি ৰুব লাগে কাৰণ আজিকালি বজাৰত জানাটো কিমান কেমিকেল মানুহ বেমাৰ তাৰ পৰা হয় বেমাৰৰ কাৰণে মই নিজেই এইবিলাক কৰি লৈছোঁ কাৰণ এইবিলাক কোনো কেমিকেল দিয়া নাই একদম পিয়ৰ পিয়ৰ এইবিলাক হৈছে ডাঠা শাক এইটো মানে ডাঙৰ হ'ব লাগিব হোৱাৰ পিছত আৰু গুটি হ'ব গুটিবিলাক আমি চিটাব লাগিব চিটাৰ পিছত তেতিয়া বঢ়িয়া খাব তেতিয়া আমি খাব পাৰিম আৰু এই হৈছে এইটো মূলা শাক এই হৈছে মূলা শাকৰ পাত গজি আছে বঢ়িয়াকৈ ফুল গজি আছে আৰু মই দেখাই আছোঁ এই হৈছে অমিতা গছ ইয়াতে অমিতা বহুত লাগিছিল এইবিলাক চিনি পাব পাৰে এইবিলাক চিনি চিনি খাইছোঁ মানে এইডাল সৰু অমিতা বুলি কয় এইটো কাশ্মীৰী বুলি কয় হয় নে সেইটো হৈছে আমাৰ অসমৰ এইটো মানে লংপকৈ বাঢ়ি গৈছে এইটো অসমৰ এইটো হ'ল বাহিৰৰ সেইটো কাৰণে এইটো ওচৰত লাগে মানে বহুত সৰুতে লাগি যায় সেইটো আমি খালোঁ বহুত টেষ্টি আছে আৰু মই লগতে দেখুৱাই আছোঁ আৰু এইফালে আছে আপোনালোকৰ বেগন মানে মই বেছি লাগা নাই এইবাৰ মই মাছত 3-4 বাৰমান খালোঁ মানে 6-7 কেজিমান লাগিছিলে এইটো খালোঁ খোৱাৰ পিছত এয়া হৈছে এইটো এটা বেগনা মানে এইটো গোল টাইপৰ বেগনা যিটো হয় সেইটো এইটো বেগনা এইবিলাক আপোনালোকে ঘৰত বহি বহি খেতি কৰিব পাৰে আৰু আপোনালোকে ঘৰত কৰক কাৰণ কিনি নাখাব কাৰণ আজিকালি বহুত হেৰি ভেকচিন মানেতো আৰু আপোনালোকে যদি শাক পাচলি কিবা লাগে প্লিজ মোৰ লগত যোগাযোগ কৰিব মই আপোনালোকক পিয়ৰ শাক দিম আপোনালোকে আহি নিজে চাই চিঙি নিজে নিব পাৰিব নিজে চিঙি নিব ভিডিঅ'টো সমাপ্ত কৰিছোঁ গাইজ আৰু যদি ভাল লাগে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ অৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে আৰু মই নেক্সট নতুন ভিডিঅ' লৈ আহিছোঁ
আৰু ধুনীয়া ইয়াত কৈ ইয়াতে বাই বাই।